আৰু কিছুদিন পালোহেঁতেন নিশ্চয় আৰু অলপ ৰিজাল্ট মেট্ৰিকত ভাল কৰিব পাৰিলোহেঁতেন বুলি এটা মানে অনুভৱ সদায় থাকিলে হ'ল। তাৰপিছৰ পৰাই মই ছাৰৰ সন্মুখতে বহোঁ, সদায় ছাৰক বিভিন্ন পৰামৰ্শ লওঁ, ব্যক্তিগত লওঁ, শিক্ষাৰ ক্ষেত্ৰতো লওঁ, কেতিয়াবা অংকৰ ক্ষেত্ৰতো নোৱাৰিলে অংক মানে মই এটা পৰীক্ষা দিছিলোঁ ষ্টেটিষ্টিকৰ, তেনেকৈ ছাৰৰ পৰা পৰা যিটো ব্যক্তিত্ব হাইস্কুলত যেতিয়া আহিলোঁ ওচৰৰ পৰা আকৌ লগ পাই বহু কথা শিকিলোঁ ছাৰৰ পৰা, আৰু আশা ৰাখিছোঁ সেই ছাৰৰ যি কৰ্ম সংস্কৃতি এম ডি পৰীক্ষাৰ প্ৰতিও এম ডি বিভিন্ন ক্ষেত্ৰত পুথি ভঁৰাল ল'লোঁ, তেখেতে বিভিন্ন সাংগঠনিক ক্ষেত্ৰত যথেষ্ট আগভাগ লৈ আছে, আজিও লৈ আছে, ভৱিষ্যতেও ল'ব আশা ৰাখিছোঁ। তেখেতে আমাৰ প্ৰেৰণা হ'ব, সকলোৱে ছাত্ৰ ছাত্ৰীসকলেও প্ৰেৰণা হ'ব। আপোনাৰ বিদায়ী সভা হিচাপে আপুনি স্কুলৰ ফাউণ্ডাৰ টিচাৰৰ লিখিয়া এগৰাকী শিক্ষক আছিল, বহুদিন বিদায় আপোনাৰ কাম কৰিছিল, আৰু আজি আপুনি অৱসৰৰ দিনত কি ক'ব আচলতে? আজি অত্যন্ত মই সুখী, মোক আজি কুশল বুঢ়াকে আদি কৰি শিক্ষক গোটৰ সম্পাদক কুশল বুঢ়াকে আদি কৰি গোটেই শিক্ষক গোটে যিখিনি মোক সম্ভাষণ জনাইছে মই গোটেইখিনিকে মই মোৰ তৰফৰ মই শলাগ যাচিছোঁ। আৰু আৰম্ভণিতে মই সাংবাদিক গোটেইকেইজনকে মোৰ তৰফৰ পৰা মই শলাগ যাচিছোঁ মোৰ এটা শুভ মুহূৰ্ত, এই শুভ মুহূৰ্তত আপোনালোকে আহি মোৰ সাক্ষাৎ গ্ৰহণ কৰাৰ কাৰণে মই ভাল পাইছোঁ। এতিয়া সুদীৰ্ঘ 60টা বছৰ এই শিক্ষকতা কৰি 60টা বছৰ 37টা বছৰ মই শিক্ষকতা কৰিছোঁ, এই একেখন বিদ্যালয়তে কৰিছোঁ। আৰু এই ৰাইজৰ সমূহ ৰাইজৰ যি সহায় সহযোগিতা, ছাত্ৰ ছাত্ৰীৰ যি সহায় সহযোগিতা, এইখিনি মই ভূয়সী প্ৰশংসা কৰিছোঁ। হয়, আপুনি শিক্ষকতাৰ লগত এটা গুৰুত্বপূৰ্ণ বৃত্তি থাকিও এই অঞ্চলৰ এটা অঞ্চল আপুনি বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰৰ লগতে ক্ৰীড়া ক্ষেত্ৰত যথেষ্ট আগবঢ়াই নাই বুলি আমি গম পাইছোঁ, ক্ৰীড়া সংগঠনটো কি ক'ব? হয়, মই ক্ৰীড়া সংগঠনৰ সদৌ অসম কাবাডী সন্থাৰ মই এজন এই জিলা সম্পাদক আছিলোঁ এটা সময়ত। তাৰপাছত এই যিবিলাক স্পৰ্টছ হয়, স্কুলৰ খেল ধেমালি হয়, খেল ধেমালিবিলাকত মই বঘৰা অঞ্চলৰ সমূহ ছাত্ৰ ছাত্ৰীক লৈ যাই মই প্ৰতি বছৰে খেল ধেমালি আগৰণুৱা কৰি লৈ যাওঁ, আৰু তেখেতসকলে প্ৰথম, দ্বিতীয়, তৃতীয় পুৰস্কাৰ পাই বঘৰা অঞ্চললৈ সুখ্যাতি অৰ্জন কৰি আনিছে। তেখেতক আপুনি ছাত্ৰ ছাত্ৰীক কি জনাব? মই সমূহ ছাত্ৰ ছাত্ৰীক আজিৰ দিনটোত মই শুভেচ্ছা জনাইছোঁ। আমাৰ বিদ্যালয়ৰ পৰা আমি পঢ়োৱা ছাত্ৰ ছাত্ৰীয়ে এই বিদ্যালয়ত শিক্ষকতা কৰিছে, সেইটো এটা মই গৌৰৱ কৰিব পাৰোঁ। আমি পঢ়োৱা ছাত্ৰ ছাত্ৰীয়ে একাডেমিক অফিচাৰ হৈছে আৰু মাষ্টাৰ ডিগ্ৰী কৰিছে ছায়েন্সত আৰু ডক্টৰ হৈছে, গতিকে মই সফল হৈছে বুলি মই নিজকে কামনা কৰিছোঁ। আপোনাৰ শিক্ষকতা জীৱনৰ এটা বিশেষ স্মৃতি কিবা এনেকুৱা? বিশেষ এটা স্মৃতি মানে স্মৃতি মোৰ এইটোৱেই যে গোটেই ৰাইজে বঘৰা অঞ্চলৰ সুদূৰ হওক, কলবাৰীৰ পৰা ইপিনে যোৰাহাট, ইপিনে এই এতিয়া খান্দাজানৰ পৰা ইপিনে ধৰক এই শুকুনা গগলৈ, এই গোটেই অঞ্চলৰ ৰাইজে মোক এই পবিত্ৰ দিনত মোক সহযোগিতা কৰাৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।